মানুহৰ বাবে নিৰ্বিচাৰে পৰিবেশ বা প্ৰকৃতিক ধ্বংস কৰাটো অন্যতম গুৰুতৰ বিষয়। যি সময়ত দ্ৰুতভাৱে সলনি হৈছে জলবায়ু, তেনে সময়তে দেখা গৈছে অসমৰ প্ৰধান মহানগৰ গুৱাহাটীতে ফ্লাইঅভাৰৰ নামত কটা হৈছে বহু আওপুৰণি গছ গছনি। এবাৰ প্ৰশ্ন উঠিছে সাধাৰণ জনতাৰ মাজত যে নুনমাটিৰ পৰা দীঘলীপুখুৰী সংযোগী 5.44 কিলোমিটাৰ দৈৰ্ঘ্যৰ ফ্লাইঅভাৰখনে বিনষ্ট কৰিব নেকি পৰিৱেশ। মন কৰিবলগীয়া যে কিংবদন্তী অনুসৰি প্ৰাগজ্যোতিষপুৰৰ ৰজা ভগদত্তই একালত খান্দি সৃষ্টি কৰিছিল দীঘলীপুখুৰী। গুৱাহাটীৰ সেই সেউজ পৰিৱেশৰ ভিতৰত দীঘলীপুখুৰী অন্যতম। এইবাবেই অন্যতম যে অঞ্চলটো মহানগৰৰ মাজমজিয়াত থকাৰ পাছতো চাৰিওফালে এটা সেউজ পৰিৱেশনী আছে যিয়ে অঞ্চলটোক বিস্তীৰ্ণভাৱে এক সকাহ প্ৰদান কৰি আহিছে আজিৰ দিনত। দীঘলীপুখুৰীক আৱৰি থকা পৰিৱেশটোৰ বাবে জীৱকুলৰ উপযোগী এক জৈৱ বৈচিত্ৰৰো সৃষ্টি হৈ আহিছে। কিন্তু উৰণ সেতুখন নিৰ্মাণ কৰিলেই কাটিবলগীয়া হ'ব শ শ বছৰীয়া পুৰণি গছ, যাৰ ফলত জৈৱ বৈচিত্ৰকে আদি কৰি সামগ্ৰিক পৰিৱেশটোতেই ব্যাপক প্ৰভাৱ পৰিব। অথচ অসম চৰকাৰে এই কথাক যেন অলপো ভ্ৰুক্ষেপ কৰা নাই, বিশেষ পৰিৱেশিক পৰিকল্পনা হয়তো নকৰাকৈ আগবাঢ়িছে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰ। তাৎপৰ্যপূৰ্ণ কথা এয়ে যে চৰকাৰে ভবা ধৰণে কেৱল মাত্ৰ গছপুলি ৰোপণ কৰিলেই পৰিৱেশ সুৰক্ষিত হৈ নাথাকে। এই ক্ষেত্ৰত বিশ্বত সমাদৃত পৰিৱেশ কৰ্মী যাদৱ পায়েঙে কৈছে যে গছ ৰোৱাৰ তুলনাতকৈ গছ নকটাটোহে শ্ৰেষ্ঠ, অৰ্থাৎ সঠিক ৰক্ষণাবেক্ষণ তথা সুচিন্তিত পৰিকল্পনা অবিহনে পৰিৱেশক সুৰক্ষা দিয়াটো সহজ নহয়, সফলো নহয়। নৰ্থ ইষ্ট নাওৰ এক বাতৰি অনুসৰি জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসকে আদি কৰি কণ্ঠশিল্পী মৈত্ৰী পাটৰেও শ শ বছৰীয়া পুৰণি গছ কটাক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিছে। উদ্বেগ প্ৰকাশ কৰিছে মহানগৰীৰ বহু সচেতন ব্যক্তি তথা সমাজে, কিন্তু ফ্লাইঅভাৰ নিৰ্মাণ কৰি চমক সৃষ্টি কৰিব খোজা অসম চৰকাৰে এনে আহ্বানলৈ এতিয়াও কোনো সঁহাৰি জনোৱা নাই। বৰঞ্চ নিজৰ খেলখুচি মতেই আগবঢ়াই নিছে ফ্লাইঅভাৰ নিৰ্মাণৰ কাম, যি ফ্লাইঅভাৰসমূহৰ ওপৰত ইতিমধ্যেই আমি দি ক্ৰছ কাৰেণ্টে কেইবাটাও বাতৰি প্ৰকাশ কৰিছোঁ। এক্সক্লুচিভ বাতৰি প্ৰকাশ পাইছে দি ক্ৰছ কাৰেণ্টত। কিদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ ঠিকাদাৰক নেবিদাৰ পূৰ্বে ঠিকা দিছিল অসম চৰকাৰে, কিদৰে সাধাৰণ এখন অস্থায়ী ফুলনি তথা ছবি অঁকাৰ নামত খৰচ কৰিছিল লাখ লাখ টকা, এই সকলোবোৰ কথা তন্নতন্নকৈ ফাদিল কৰিছিল দি ক্ৰছ কাৰেণ্ট। পৰিৱেশ ধ্বংসৰ কথাটোতো আছেই, সংবাদ মাধ্যমৰ তথ্য সমৃদ্ধ বাতৰি প্ৰচাৰত অজানা শক্তিৰে বাধা প্ৰদান কৰি অথচ ৰাতি দেখা সপোন দিনত বাস্তৱায়িত কৰাৰ দৰেই নিৰন্তৰে কাম কৰি গৈছে অসম চৰকাৰে। পৰিৱেশ, ৰাইজৰ প্ৰতিবাদ, সংবাদ মাধ্যমৰ তথ্য সমৃদ্ধ বাতৰিলৈ যেন কেৰেপেই নকৰে এই চৰকাৰে, ঠিক সেই মনোভাৱেৰে আগুৱাই গৈ থাকিল অসমৰ বিজেপি চৰকাৰ। আৰু এইবাৰ পুনৰ নুনমাটিৰ পৰা দীঘলীপুখুৰীলৈ হ'বলগীয়া ফ্লাইঅভাৰ নিৰ্মাণৰ প্ৰসংগ উত্থাপিত হৈছে।